দৰাই কইনাক এটুহে আঙুঠি দিলে নে হে বাই ইমান ধুনিয়া ছোৱালী এজনী বুৱাৰী হিচাপে পাইছা ভালে পাব লাগে সেৱা কৰোঁতে যিজোৰহে কাপোৰ দিছে মানুহক দেখুৱাবলৈ লাজেই লাগে মাহঁতে বা কি কৰি আছে তই সেইবোৰ একো চিন্তা কৰিব নালাগে ৰঞ্জুন আছে নহয় তাই থাকিলে একো চিন্তা নাই তইচোন মাজে মাজে কি হ'ল ৰঞ্জুনৰ নিচিনাকে কথাবোৰ কৈছো তাই ক'ত আছে নোকোৱা কিয় আৰে ৰঞ্জুনৰ কি হৈছে নোকোৱা কিয় আপোনালোক হঠাৎ যে খবৰ এটা কৰিবলৈ আহিলোঁ পিছে বেয়া পাইছে যদি যাওঁগৈ হৰা বল আহে হয় কিয়া কি যে কথা কয় আহক আহক ফোন এটা কৰি আহিব লাগে কিয় আগতীয়াকৈ খবৰ এটা পালে ভাল অ আপোনাক ফোন কৰি ডিষ্টাৰ্ব কৰাৰ ইচ্ছা সমূলি নাই বিয়াখনত ইমান কষ্ট গৈছে বোলো আপোনাক এবাৰ চাই যাওঁ খীণালেই নে হকতেই হৈ আছে আপোনাৰ যে কথা আৰু শইকীয়া পিছে বিয়াৰ দিনা মাতবোল দিয়াই নহ'ল নহয় একো বেয়া পাই থকা নাইতো নাই নাই ছাৰ কিয় বেয়া পাম যিহে ৰাজকীয় বিয়া পাতিছে হেৰি অফিচৰ মানুহবোৰে ভালকৈ খোৱা বোৱা কৰিছেতো আপুনি সেইবোৰ অকণো চিন্তা কৰিব নালাগে অঁ অফিচৰ সকলোৱে ভালকৈ খাই গৈছে বাৰু শইকীয়া অফিচৰ কাম কাজবোৰ ঠিকেই চলিছেতো হয় ছাৰ চব ঠিকে আছে পিছে এতিয়া কইনাক এবাৰ দেখা কৰি তেওঁৰ হাতেৰে চাহ একাপ খোৱা হ'লেহে গম পালোহেঁতেন বোলো কইনাক কামে কাজে নিপুণ হয় নে নহয় ঠিক আছে বাৰু আপোনালোক বহক মই গুণগুণক মাতি দিছোঁ বাৰু ছাৰ আপুনি ছাৰক কথাটো ক'ব লাগিছিল নেকি নাই নাই ছাৰৰ বিয়া ভাগৰ যোৱাই নাই গতিকে ছাৰক এইবোৰ টেনশ্যন দিলে বেয়া কথা হ'ব নহয় ছাৰৰ দেউতাকক লগ পাই কথাবোৰ ক'ম কেশৱ নহয় নে এইটো হয় ককে ৰবাচোন ৰবা বজাৰ কৰি আহিলো ক'ৰ পৰা অহা হ'ল চকৰ পৰা আহিলো ককেদু এই মই নাছিলোৱে নহয় ককেদু নেপাললৈ গৈছিলো কালিহে আহি পালো তাকে বজাৰ কেইটামান কৰি আহিলো ককেদু হয় নেকি মই বোলো আকৌ তোমাৰ সেই লগৰ মাষ্টৰৰ ঘৰৰ পৰা আহিলা নেকি নাই নাই কিয় ক'লে বিয়াটো কালিয়ে গ'ল ভগা সবাহতনো এতিয়া উৰুলি দিবনে ককেদু পিছে শুনিলো মাষ্টৰে বোলে বিয়াখন বৰ লায়কৰ পাতিলে মোৰহে যোৱা নহ'ল পিছে খবৰ এটা কৰিব লাগিব ককেদু এ বিয়া ডাঙৰকৈ পাতিলে কি হ'ল ভিতৰি ভিতৰি ঘটনাটো কি হ'ল জানা হ'বলা কি হ'ল ককেদু এজনীক সমাজৰ আগেৰে উলিয়াই দিলেও আনজনীক যেন মনে মনে বিদায় দিলে মনে মনে বিদায় দিলে মানে কিয় নাজানা নেকি ডাঙৰজনী সেই ৰুণজুন বোলাজনী যে তাই ভনীয়েকক সমাজৰ আগলৈ উলিয়াই দি তাইও এটালৈ পলাই গুচি গ'ল মই কথাটো বুজা নাই ককাইদেউ বুজিবলৈ কি বাকী আছে এটাৰ লগত ভাল পোৱা হৈ আছিলে নহয় সেই যে ঘৰলৈ অহা যোৱা কৰি আছিলে সেইটোলৈকে গ'ল পিছে যোৱা দেখাই দেখিছে হয় নেকি এইবোৰনো কি ক'ম পাছে এইবোৰ কথা আনক নক'বা দেই ময়ো ইকাৰণে সিকাৰণেহে শুনিছোঁ আহিলো তাই বৰ ভাল ঘৰ পাইছে বুজিছ হওক দে আৰু ই জোঁৱাইটো বৰ ভাল তাই সুখ হ'ব সুখ হ'ব কি হৈছে কি ভাবি আছ তই মোৰ সকলো শেষ হৈ গ'ল বাইদেউ মোৰ মান সন্মান সকলো মাতৃৰ লগত মিলি গ'ল
এয়া করবলকে মই সালী ডর দীঘল করেছিল এবার তো কি কইস এনে হাঁ হুমিয়া কাই আস যে কসুন রঞ্জন পলাই গল তাকেই তো তাইনো এনেকুয়া এটা কাম করব লাগেনে মই তোমাক বলিহে কথাবিলাক কইছো বর্তা বর্মার অবস্থা দেখিলে বেয়াই লগা হয়েছে আর শুনা তোমাক যদি কোনোবাই কিবা সুধেও একো নজনার ভাবত থাকিবা হব মই কথাবোৰ বুঝি পাইছো বাৰু পিছে তুমি এতে কলৈ যোৱা ঘৰলৈ যাওঁ কালিৰ পৰা ঘৰলৈ যোৱাই নাই নহয় অঁ বলা মই অলপ আগবঢ়াই দিওঁ বলা আহা শইকীয়াই দেউতাৰ লগত ইমান কি কথা পাতিছে নাজানো নহয় ছাৰ বাৰু যিয়ে নাপাতক মই কিন্তু এইকেইদিন অফিচলৈ যাব নোৱাৰিম মই নোযোৱালৈকে আপোনালোকে কামবোৰ হ'ব হ'ব ছাৰ এইকেইদিন আপুনি নগ'লেও হ'ব ঠিক আছে ছাৰ অঁ আমি তেনেহ'লে গৈ থাকোঁ ৰ'ব আপুনি দেউতাৰ লগত ইমান কি কথা পাতিলে ছাৰেও অফিচৰ কা খবৰেই ল'লে ছাৰক কথা কেইটামান ক'লোঁ তেওঁ পিছত আপোনাক ক'ব বাই দ্য ৱে বৌৰ লগত চিনাকি হৈ কিন্তু ভাল লাগে তেওঁ ছাৰৰ জ্যোতি এতিয়াও জিভাত লাগিয়েই আছে পিছে কইনা কিন্তু বৰ ধুনীয়া দেই থেংক ইউ ঠিক আছে আমি আহোঁ ছাৰ ঠিক আছে বাৰু যাব হয় দিনটো দৌৰি ফুৰিছে তথাপিও দেখিছানে তাইক ভাগৰ লগা ক'ৰ পৰা যে এনাৰ্জি পায় নহয় ভাবিয়ে নাপাওঁ সৰুতে চব ল'ৰা ছোৱালী এনেকুৱাই হয় এ আমি যে এনেকুৱা নাছিলো দেই বৌ কি ভাবি আছা নাই একো নাই ঘৰলৈ মনত পৰিছে মনততো পৰিবই জেঠাই বা গৈ পালেগৈ নে নাই গৈ পালে বাৰু খবৰ এটা কৰিব চাগে তুমি এইবোৰ চিন্তা কৰি থাকিব নালাগে দিয়া অঁ তই আকৌ ইয়াতহে আছো মই আকৌ তোক গোটেই ঘৰখনতে বিচাৰি ফুৰিছো সঁচাকৈ মোকে বিচাৰি ফুৰিছনে লাগে তোক এই শিল্পী হ'লে হ'বলা মামীয়েকৰ ওচৰৰ পৰা নাযায় কথা কৈ কৈ কোনোমতে টোপনি গৈছে মামীয়েকে পিছে সাধু শুনালে নে নাই তই বাৰু সাধু শুনিবলৈ আহিছ নেকি শুনালে শুনিব পাৰোঁ সাধু শুন মায়ে তোক ইয়াত দেখা পালে হ'ব দে মই যাওঁ তহঁতৰ চাগে টোপনি ধৰিছে তহঁত শু হেল্ল' অঁ কওক হোৱাট আপুনি কেনেকৈ জানিলে বিয়াৰ দিনা ইমান এটা ডাঙৰ ঘটনা ঠিক আছে মই কি কৰিব পাৰোঁ চাওক এই মোৰ মূৰটো একেবাৰে মাটিত পুতি থৈ গ'ল এতিয়া কাক কি বুলি ক'ম এইখন ঘৰৰ এইটো কথাই তাইৰ ভনীয়েকৰ জীৱনত কি প্ৰভাৱ পেলাব পাৰে তাইৰ এবাৰো ভাবিবলৈ মন নগ'ল নে কাৰ বাবে হেৰুৱাইছো মই মোৰ পৰিচয় এই মিছা পৰিচয় লৈ মই গোটেই জীৱন জীয়াই থাকিব লাগিব এনেকৈ এখন মিছা সংসাৰ কৰি মোৰ ভৱিষ্যত অর্ধাঙ্গিনী আগবাইছে লোটাস ম্যাট জেল SPF 50 ये क्रीम नहीं इनोवेटिव लाइटवेट जेल है जो इजीली एब्जॉर्ब हो जाए स्मॉल म्यूचुअल फंड सही है आइडिया 4G स्नैपडील अनबॉक्स फैशन अनबॉक्स जिंदगी मैन फोर्स कंडोम और इंडिका इजी हेयर कलर এনেকুৱা এজনী ছোৱালী জীয়াই থকাতকৈ মৰি যোৱা হ'লে মই বেছি শান্তি পালোহেঁতেন মানুহখিনিৰ আগত মোৰ নাকটো কৰিতে কাটিলে তাই যদি ইমান বিয়া হ'বলৈ মনেই আছিলে মোক নক'লে কিয় মইতো তাইৰ ইচ্ছাক কেতিয়াও বাধা দিয়া নাছিলো এনেকৈ বাধা নিদোতে নিদোতে তাই মূৰৰ ওপৰত উঠিলেগৈ আমাৰ কথাটো কোনেও গুৰুত্বই নিদিয়ে অশিক্ষিত আমি আৰু এতিয়া এইবোৰ কথা ভাবি থকাৰ কোনো দৰকাৰ নাই গৈছে যেতিয়া যেনেকৈ মৰে মৰক
যিজনীৰ কথা চিন্তা কৰিছিলো তাই ঠিকেই থাকিলে, আৰু এইজনী মান সন্মান সোপাকে খালে। দৰকাৰ নাই তাইৰ নামত চকু পানী টুকিবলৈ। আজিৰ পৰা তাই মৰিল বুলি ভাবি লম। তাইয়ে যেতিয়া তহঁতৰ কথা একো চিন্তা নকৰিলে, মই ভাবো তহঁতেও তাইৰ কথা একো চিন্তা নকৰিবি। এতিয়া যিজনী আছে তাইৰ কথা ভাব। বেচেৰীয়ে গম পালে কম আঘাতখন পাবনে? ঘৰৰ মানুহখিনিৰ আগত কেনেকে মুখ উলিয়াব? এই মোৰ মূৰটো একেবাৰে মাটিত পুতি থৈ গল। এতিয়া কাক কি বুলি কম? এইখন ঘৰৰ এইটো কথাই তাইৰ ভনীয়েকৰ জীৱনত কি প্ৰভাৱ পেলাব পাৰে তাইৰ এবাৰো ভাবিবলৈ মন নগ'ল নে? মই কোন? কি মোৰ পৰিচয়? কাৰ বাবে হেৰুৱাইছো মই মোৰ পৰিচয়? এই মিছা পৰিচয় লৈ মই গোটেই জীৱন জীয়াই থাকিব লাগিব। এনেকৈ এখন মিছা সংসাৰ কৰি মোৰ ভৱিষ্যত? ভগৱান, কি পাপ কৰিছিলো মই? কিয় মোক তুমি এনেকৈ? মামি, কি হয় তোমাৰ? একো হোৱা নাই। তুমি মিছাই কৈছা, এইমাত্ৰ তুমি কান্দি থকা মই নিজেই দেখিছো। মিছা কথা ক'লে তোমাৰ ঠেং চুটি হৈ যাব। হয় নেকি? এইক মই গোটেইখন বিচাৰি ফুৰিছো আৰু তাই ইয়াত আছে। ব'লা, তুমি কিবা এটা খাব লাগে নহয়? মামে খুৱাই দিলে খাম। নাপায় নহয়, মামীক আমনি কৰিব নালাগে। মইনো ক'ত আমনি কৰিলো? মামী নিজে নিজে কান্দি আছে। কান্দি আছা কিয়? নাই কন্দা। আকৌ মিছা ঘৰলৈ মনত পৰিছে? চিন্তা নকৰিবা, বা আছে নহয়, তাই মা দেউতাক চাব। এতিয়া ব'লা, মই তোমাক আমাৰ কিচেনটো দেখুৱাই দিওঁ। ইয়াত অকলে অকলে বহি বহি কান্দি থাকিব নালাগে। মোক কিন্তু আজি তুমি খুৱাই দিবই লাগিব। মই নাই খুৱালে নাখাওঁ, বেয়া পাওঁ সেইজনী, কিমান বক্তি থাকে। হয় নেকি? ঠিক আছে ব'লা, আজি মই তোমাক খুৱাই দিম, হ'ব? ব'লা। দেউতা, হা? কি হ'ল? কিবা বিশেষ চিন্তা কৰি থকা যেন লাগিছে। তোৰ লগত মোৰ এটা কথা আলোচনা কৰিবলগীয়া আছে। কি কথা? এটা বিশেষ কথা। এইমাত্ৰ এটা ফোন আহিছিল। কাৰ ফোন? আহিবৰ সময়ত গুণগুণে বাৰে বাৰে কৈ পঠিয়াইছিল ঘৰখনত কি হৈছে খবৰবোৰ জনাই থাকিবলৈ। এতিয়া এইবোৰ খবৰ মই কেনেকে জনাওঁ? আৰু তাই শুনিলে জানো কম আঘাতখন পাব। সেই নতুন ঘৰখনত তাই মান সন্মান ক'ত থাকিব? গুণগুণে এইবোৰ কথা জানে বাইদেউ। কি জানে? তাই সকলো জানে। তাইক এইবোৰ কথা জনোৱাৰ কোনো প্ৰয়োজন নাই। গোটেইখন দেখোন খেলি মেলি হৈ গ'ল। আগতে কৈছিলে গুণগুণে সমাজলৈ অহাৰ পিছতেই ৰুণঝুণ পলাই গ'ল, এতিয়া আকৌ কৈছে তাই সকলো কথা জানে। আৰে, এইবোৰ কি কথা? অশ্ৰু! দেউতা, মই পাক অফিচৰ পৰা অহাই ভাল হ'ব নেকি? নাই নাই, তই আজি অফিচ যাব নালাগে। মানুহে কি ভাবিব? আৰু ছোৱালীজনী ঘৰখনৰ লগত এডজাষ্ট হোৱাই নাই, চাওচোন কি কৰিব পাৰোঁ। নহয় দেউতা, কথাটো অফিচলৈ গৈ ভালকৈ ডিছকাছ কৰাটো ভাল হ'ব। প্ৰয়োজন হ'লে পুলিচকো ইনফৰ্ম কৰিব লাগিব, নহ'লে ইমানবোৰ টকা এনেকৈ কি হ'ল? মই শুনিব নলগীয়া কিবা কথা আলোচনা হৈ আছিল নেকি? নহয় মা, অফিচত কিবা এটা খেলি মেলিৰ কথাহে দেউতাৰ লগত আলোচনা কৰি আছিলোঁ। খেলি মেলি? সেইবোৰ কথা চিন্তা কৰি তুমি পাৰ নোপোৱা, বুজিছা? তুমি ৰেষ্ট কৰাগৈ যোৱা। আপোনালোকৰ আৰু হ'ব খেলি মেলি। মোৰ কথা নুশুনি লক্ষী এজনী আনি ঘৰ সোমাইছিল নহয়, চাই থাকক। কি কথা কৈ থাকাহে তুমি? এইখন ঘৰ ধ্বংস হ'বলৈ আৰু বেছি সময় নাই, কৈ থলো। মা, তুমি কথাবোৰ তেনেকৈ কিয় কৈছা? আৰু তেওঁনো কি কৰিলে? চকু থাকি অন্ধ হোৱা মানুহবোৰে এইবোৰ দেখা নাপায়। তুমি মনে মনে থাকাচোন, ছোৱালীজনী শুনিলে কি ভাবিব? কোনে কি ভাবিব সেইটো মোৰ লুক আউট নহয়। মা,
তুমি তেনেক গলে কেনে হব? তেওঁতো এতিয়া আমাৰ ঘৰৰে মেম্বাৰ, তুমিয়ে তেওঁক শিকাই বুজাই ল'ব লাগিব। সেইটো জানো তোমাৰ কৰ্তব্য নহয়। মোৰ কি কৰ্তব্য? তোৰ পৰা শিকিব লাগিব বুলি মই নাভাবো। মানে ৰুণজুনৰ কথা কৈছো, তাইনো এইটো কম বেয়া কাম কৰিলেনে বাৰু? মাক দেউতাকৰ মুখলৈ চাবই নোৱাৰা হৈছে, তাইক লৈ বৰ ফুটনি মাৰি আছিলতো, এতিয়া গম পাইছে। মই তোমাক কিমানবাৰ কৈছো যে তাইৰ কথা ভাবি কালি নাথাকিবা। তাই মোৰ চকুলো টুকিলে মই অপমান বোধ কৰো। ভৱিষ্যতে কথাষাৰ মনত ৰাখিবা। খুৰী ক'ৰবালৈ গৈছিলে? অঁ, পাৰ্লাৰলৈ গৈছিলোঁ। তুমি? ৰুণজুনহঁতৰ ঘৰলৈ যাম। হেৰি নহয়, কথা এটা শুনিছোঁ, হয়নে? কি কথা? তুমিহে ভালকৈ জানিবা, তুমিহে সেইখন ঘৰলৈ এইকেইদিন অহা যোৱা কৰি আছা। মানে ৰুণজুনৰ কথা কৈছোঁ, তাইনো এইটো কম বেয়া কাম কৰিলেনে বাৰু? মাক দেউতাকৰ মুখলৈ চাবই নোৱাৰা হৈছে, তাইক লৈ বৰ ফুটনি মাৰি আছিলতো, এতিয়া গম পাইছে। এইবিলাক ছোৱালী এনেকুৱাই, বুজিছা? ভিতৰি ভিতৰি বদমাচ আৰু বাহিৰত দেখুৱাই শান্ত। খুৰী, মোৰ দেৰি হৈছে, মই যাওঁ দিয়ক। তুমি তালৈ বৰকৈ অহা যোৱা কৰি নাথাকিবা, তোমাৰ ভৱিষ্যতৰ কথা আছেতো। ধন্যবাদ, আপুনি যে মোৰ কথা ইমান চিন্তা কৰিছে। চিন্তানো কিয় নকৰিম, কোৱাচোন। তুমিতো আমাৰ ঘৰৰ ছোৱালীৰ নিচিনা, কিন্তু মই এটা কথাই বুজি নাপালো, তাই এই কামটো কিয় কৰিলে? তাইৰতো বিয়াও ঠিক হৈ আছিল। মই কেনেকে জানিম? নহয়, তুমি তাইৰ বৰ লগ আছিলা যে, সেইকাৰণে বোলো কিবা জানিবও পাৰা। কিবা বাৰু? খুৰী, মই যদি কিবা গম পাওঁ আপোনাক আগতেই জনাম দিয়ক। মোৰ মানে আচলতে অলপ কাম আছে, যাওঁ দিয়ক। যোৱা। সঁচা কথা ক'লে লাজ পায়, লগ যে। নাকান্দিবচোন বৰমা, যি হ'ল হৈ গ'ল, কান্দিলে জানো সেইবোৰ কথাৰ সমাধান কিবা পাব। নহয় বৰমা, আপোনাৰ একো ভুল নাই। তাই সকলোবোৰ শেষ কৰি থৈ গ'ল, ময়ো তাকেই ভাবিছো। যিজনী ছোৱালীয়ে নিজৰ ঘৰখনৰ কথা ইমান চিন্তা কৰে, তাই এনেকুৱা এটা সিদ্ধান্ত কেনেকে ল'ব পাৰিলে? মোৰ বোধেৰে তাইও নিশ্চয় কিবা এটা সমস্যাৰ সন্মুখীন হৈছে। চব শেষ হৈ গ'ল, পৰি কিমানবাৰ কৈছো যে তাইৰ কথা ভাবি কালি নাথাকিবা। তাইৰ মোৰ চকুলো টুকিলে মই অপমান বোধ কৰো। ভৱিষ্যতে কথাষাৰ মনত ৰাখিবা। কিছুমান কথা মই আগতীয়াকৈ ভালকৈ বুজাই দিব বিচাৰো। প্ৰথম কথা, এইখন হল সম্ভ্ৰান্ত মানুহৰ ঘৰ, চাবা যাতে কেতিয়াও যেন এইখন ঘৰৰ মৰ্যাদা হানি নহয়, তাৰ প্ৰতি নজৰ ৰাখিব লাগিব। তুমি কি ভাবিছা, মই কি তোমাক বুজিবলৈ চেষ্টা নকৰিম? নাই, মই জানো মোক বুজিবলৈ তোমাক দুদিনমান সময় লাগে,
এম আই ৰাইট? ঠিক আছে, লোৱা। তোমাক যিমান সময়ৰ প্ৰয়োজন তুমি ল'ব পাৰা। অর্ধাঙ্গিনী আগবঢ়ালে লোটাস ম্যাট জেল এস পি এফ 50। ইয়ে ক্রিম নহি, ইনোভেটিভ লাইটওয়েট জেল হে জো ইজিলি অ্যাবজর্ব হো জায়। স্মল মিউচুয়াল ফান্ড সহি হে, আইডিয়া 4G, স্ন্যাপডিল, আনবক্স ফ্যাশন, আনবক্স জিন্দগি, ম্যানফোর্স কন্ডম আর ইন্ডিকা ইজি হেয়ার কালার।